নমস্কাৰ আৰম্ভ কৰিছে দুটো সংবাদ ষ্টুডিঅত মৰস্মিতা মহানগৰৰ পৰা সন্ধানহীন দুই স্কুলীয়া ছাত্ৰ বিদ্যালয়লৈ যোৱাৰ পথত 5 ছেপ্টেম্বৰৰ পৰা সন্ধানহীন হৈ আছে বিদ্যালয়ৰ দুজন ছাত্ৰ সন্ধানহীন ছাত্ৰ দুজন বৈশিষ্ট্য বিজয়পুৰৰ জুমন বৈশ্য আৰু বিকি ৰয় লতাকাটা বিকাশ জাতীয় বিদ্যালয়ৰ ছাত্ৰ জুমন বৈশ্য বিকি ৰয় পিলিংকাটা উচ্চ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ পাঁচ দিনে সুমি বৰা আৰু তাৰ্কিক বৰাক কৰাক্ত কৰাত ব্যৰ্থ মহানগৰ আৰক্ষী সোমবাৰৰ নিশাৰ পৰা স্মাৰ্ট মহানগৰ আৰক্ষীয়ে ট্ৰেচ কৰিব পৰা নাই সুমি তাৰ্কিকৰ মোবাইল ফোন সোমবাৰ আৰু মঙলবাৰে দীক্ষুৰ নুনমাটিৰ বাসগৃহত আশ্ৰয় লৈছিল সুমি আৰু তাৰ্কিকে বৰ্তমানেও ডিব্ৰুগড় আৰক্ষীৰ জিম্মাতে আছে মহাপ্ৰবঞ্চক বিশাল ফুকন তিনিদিনৰ জিম্মাত লৈ ডিব্ৰুগড় আৰক্ষীয়ে মাৰাথান জেৰা চলাইছে বিশালক আৰক্ষীৰ জেৰাত পোহৰলৈ আহিছে বহু বিস্ফোৰক তথ্য জব্দ কৰিছে কেইবাখনো বিশালৰ বাহন পোহৰলৈ আহিছে বহু সা সম্পত্তিৰ তথ্য বিশালৰ প্ৰবঞ্চনা কাণ্ডত নাম সাঙুৰখোৱাৰ পিছতে অভিনেত্ৰীৰ প্ৰস্তুতি পৰাশৰ স্পষ্টীকৰণ বিশালৰ জৰিয়তে ধন বিনিয়োগ কৰা নাই প্ৰস্তুতিয়ে সুমীৰ বৰাৰ সৈতেও প্ৰস্তুতি নাই ব্যক্তিগত সম্পৰ্ক আবাহন থিয়েটাৰ দুটা গীতৰ নৃত্য পৰিচালনা কৰিছিল সুমীয়ে মহাপ্ৰবঞ্চক স্বপ্ননীল দাসৰ পৰা আৰক্ষীয়ে লাভ কৰিছে বহু বিস্ফোৰক তথ্য মালয়েছিয়া ডুবাই আমেৰিকাত ধন বিনিয়োগৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে বিদেশতো বেংক একাউণ্ট আছে স্বপ্ননীলৰ গুৱাহাটীত শৈক্ষিক প্ৰতিষ্ঠান খুলি স্বপ্ননীল জড়িত হৈ পৰিছিল প্ৰবঞ্চনাত আজিও মুকলিকে আকাশৰ তলত ঢিঙৰ দলবদ্ধ ধৰ্ষণ কাণ্ডৰ দুই লম্পট এপষেকৰ পিছতো ৰাজ্যকোপত ঢিংকাণ্ডৰ দুই লম্পটক গ্ৰেপ্তাৰ ব্যৰ্থ আৰক্ষী 22 আগষ্টত দলবদ্ধ ধৰ্ষণৰ বলি হৈছিল টিউশ্যনৰ পৰা ঘৰলৈ উভতা এগৰাকী কিশোৰী ছাত্ৰী পৰিয়াবৰ অব্যাহত ঢেকীয়াপতীয়া বাঘৰ আতংক শুকুৰবাৰে পুৱাই কামাখ্যা গাঁৱত বিচৰণ কৰা দেখা গ'ল দুটাকৈ ঢেকীয়াপতীয়া বাঘৰ এজন লোকৰ বাৰীত বাঘ দুটাই বিচৰণ কৰাত আতংকিত হৈ পৰে গাঁওখনৰ জনসাধাৰণ কামাখ্যা গাঁৱৰ শিলঘাট সোণাৰী গাঁও সংযোগী মূল পথলৈ ওলাই আহিছিল বাঘ দুটা পিঞ্জৰা পাতিও বাঘ ধৰাত বিফল বন বিভাগ ডিব্ৰুগড় মাইজানত ক্ষুদ্ৰ সচিবালয় মুকলি অনুষ্ঠান সচিবালয়লৈ উন্নীত কৰা হৈছে জলসম্পদ বিভাগৰ অত্যাধুনিক অতিথিশালা প্ৰতি মাহৰ 4-5 দিন ডিব্ৰুগড়ৰ ক্ষুদ্ৰ সচিবালয়তে ৰাইজে লগ ধৰিব পাৰিব মুখ্যমন্ত্ৰী ন কছাৰীৰ সকলো ব্যৱসায়িক প্ৰতিষ্ঠানে 5 দিনৰ ভিতৰত অসমীয়া ভাষাত ছাইনবোৰ্ড লগাব লাগিব আটাচুৰ ন কছাৰী আঞ্চলিক সমিতিয়ে অঞ্চলটোৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ ছাইনবোৰ্ডসমূহ অসমীয়া ভাষাত লগাবৰ বাবে 5 দিনৰ সময়সীমা বান্ধি দিছে জাতীয় সংগঠনে দোকানৰ পৰা আঁতৰালে ইংৰাজী ভাষাৰ নাম ফলক তেজপুৰৰ চকীঘাট দলঙৰ সমীপত ভয়ংকৰ দুৰ্ঘটনা ইটা কঢ়িওৱা ট্ৰাকত অইল টেংকাৰৰ প্ৰচণ্ড খুন্দা দুৰ্ঘটনাত অইল টেংকাৰখনৰ সন্মুখভাগ সম্পূৰ্ণ বিধ্বস্ত দুৰ্ঘটনাত ইটাতে নিহত হয় চালকজন মৈৰাবাৰীত কুখ্যাত চাইবাৰ অপৰাধীৰ এইবাৰ ট্ৰেডিঙৰ ভয়ংকৰ জাল ৱাই এফ এক্স নামৰ এটা ট্ৰেডিং কোম্পানীৰ জৰিয়তে গঢ়ি তুলিছে এক বৃহৎ নেক্সাছ এই নেটৱৰ্কৰ জৰিয়তে গ্ৰামাঞ্চলৰ লোকসকলৰ পৰা সংগ্ৰহ কৰিছে ধন চাইবাৰ অপৰাধৰ লগত জড়িত হৈ জেল হাজোতলৈ যোৱা চাইবাৰ অপৰাধী এইবাৰ ট্ৰেডিঙৰ জৰিয়তে লুণ্ঠনৰ ফন্দি পাতিছে মৰিয়নীত ৰাইজে জব্দ কৰিছে কয়লা ভৰ্তি দুখন ট্ৰাক কয়লা ভৰ্তি ট্ৰাক দুখনত বাৰ্মি চুপাৰী সৰবৰাহ কৰাৰ সন্দেহ খবৰ দিয়াৰ পিছতো ঘটনাস্থলীত আৰক্ষী নহাত ক্ষোভ উজাৰিলে ৰাইজে ঘটনাক লৈ মৰিয়নীৰ নিউ সোণোৱালত উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হয় চৰাইদেউৰ পথাৰত সুৰপোকৰ উপদ্ৰৱ শ শ বিঘা ধাননি পথাৰ নষ্ট কৰিলে সুৰপোকে চৰাইদেউ জিলাৰ মাহমৰা সমষ্টিৰ অন্তৰ্গত তিমন ডবাখটীয়া খামনগাঁও পহুচুঙি পথাৰত সুৰপোকৰ সংহাৰ ভুৱনেশ্বৰৰ মুকুন্দপুৰত সাংবাদিকৰ গৃহত দুৰ্বৃত্তৰ উদ্ভণ্ডালি নিশা সাংবাদিকগৰাকীৰ গৃহত নথকা অৱস্থাত মাতৃ আৰু পত্নীক ভাবুকি প্ৰদান দুৰ্বৃত্তৰ চম্পক চৌধুৰী ওৰফে দীপজ্যোতি নামৰ সাংবাদিকজনক হত্যা কৰা ভাবুকি প্ৰদান কৰে 4-5 জনীয়া দুৰ্বৃত্তই শিৱসাগৰ পৌৰসভাৰ অন্তৰ্গত ব্যৱসায়িক প্ৰতিষ্ঠান চৰকাৰী বেচৰকাৰী কাৰ্যালয়সমূহত অসমীয়া ভাষাত লিখা নাম ফলকক লগোৱাৰ পৰ্ব আৰম্ভ হৈছে পৌৰসভাৰ নিৰ্দেশনা অনুসৰি ৰংঘৰ শিৱদৌলৰ ৰঙৰ আৰ্হিৰে নাম ফলকসমূহ লগোৱাৰ কাম আৰম্ভ কৰিছে ব্যৱসায় প্ৰতিষ্ঠানসমূহে ট্ৰেডিং এফ এক্সৰ মহাপ্ৰবঞ্চক ৰঞ্জিত কাকতিৰ পৰা কোনো সংগঠনৰ নেতাই বিচাৰিছিল 1 কোটি টকা ৰঞ্জিত কাকতি আৰু জনৈক পূজাৰীৰ বিস্ফোৰক অডিঅ' ফোন কল ভাইৰেল জেং হলে ডুবাইলৈ পলাই যোৱাৰ কথা উল্লেখ ফোন কলত ৰঞ্জিতে ডাউনলাইনৰ কেইবাজনো লোকক দিছিল বিলাসী বাহন 1 কোটি টকাৰ লেনদেনক লৈ ভাইৰেল হোৱা বাৰ্তালাপত নাম লৈছিল দাহিয়া নামৰ এজন ব্যক্তিৰ পিছে দাহিয়া কোন বা কাৰ কথা কোৱা হৈছিল এতিয়াও পোহৰলৈ অহা নাই ইফালে জেং লাগিলে ৰঞ্জিত কাকতি ডুবাইলৈ পলাই যাব বুলিও কৈছিল ফোন ৰেকৰ্ডিংটোত বিশাল ফুকনৰ পাৰ্চেলিয়া ফাৰ্মাচিউটিকেল কোম্পানীৰ উদ্বোধনী অনুষ্ঠানৰ এখন ফটোৱে পোহৰলৈ আনিছে নতুন তথ্য সুমি বৰাই লৈ থকা বেগ আৰু ব্লেজাৰ ওপৰত মৰা বেল্টে চকু কপালত তুলিছে সকলোৰে বিশ্বৰ প্ৰতিষ্ঠিত কোম্পানী গোষ্ঠীৰ দ্বাৰা নিৰ্মিত জি জি মাৰ্মান ব্লেক নামৰ বেগটোৰ দাম 3,12,705 টকা একেদৰে ব্লেজাৰৰ সৈতে পৰিধান কৰা বেল্টৰ দাম হৈছে 25,500 টকা বিশ্বৰ প্ৰতিষ্ঠিত বেগ আৰু বেল্ট নিৰ্মাণকাৰী প্ৰতিষ্ঠান গোষ্ঠীৰ বেগটোৰ ওজন হৈছে প্ৰায় 1 কেজি বেগটোৰ সৈতে সংযুক্ত আছে এডাল চেইনো ৰাজ্যিক চৰকাৰী কৰ্মচাৰীৰ বীমাক লৈ কেবিনেটত বৃহৎ সিদ্ধান্ত দুৰ্ঘটনা চৰকাৰী কৰ্মচাৰীৰ মৃত্যু তথা
সম্পূৰ্ণৰূপে অক্ষম হৈ হলে পৰিয়ালৰ লোকে পাব এক কোটি টকা দুৰ্ঘটনাত আংশিকভাৱে অক্ষম হৈ পৰা কৰ্মচাৰী পাব 80 লাখ টকা বেমাৰত মৃত্যু হলে চৰকাৰী কৰ্মচাৰী পৰিয়ালে পাব 10 লাখ টকা পূজাৰ পূৰ্বে চাহ শ্ৰমিকলৈ ৰাজ্য চৰকাৰ উপহাৰ অসম চাহ নিগমৰ অধীনৰ বাগিচাত চৰকাৰে দিব পূজাৰ বোনাছ এটা কিস্তিতে 20% পূজাৰ বোনাছ দিয়াৰ সিদ্ধান্ত চৰকাৰৰ কেবিনেটৰ সিদ্ধান্তৰ পিছত বাগিচাৰ শ্ৰমিকৰ মাজত আনন্দ বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদন ৰূপায়ণৰ প্ৰক্ৰিয়া আৰম্ভ অসম চুক্তিৰ 6 নং দফাৰ প্ৰতিবেদন সন্দৰ্ভত কেবিনেটত সিদ্ধান্ত বিপ্লৱ শৰ্মা আয়োগৰ 57টা পৰামৰ্শত অনুমোদন কেবিনেটৰ বাকী 10টা পৰামৰ্শ আছুৰি আলোচনাৰ পিছত কেন্দ্ৰই পৰ্যালোচনা কৰি কাৰ্যকৰী কৰাৰ সিদ্ধান্ত বিশাল ফুকন সন্দৰ্ভত 9 তথ্য প্ৰদান কৰিছে আৰক্ষীয়ে উদয়পুৰৰ ডেষ্টিনেশ্যন ৱেডিঙত 3 কোটি বিনিয়োগ কৰিছিল বিশালে পাতি লোৱা বায়েক সুমীৰ বিয়াৰ উপহাৰ হিচাপে দিছিল 3 কোটি টকা আৰক্ষীৰ জেৰাত বিশাল ফুকনে এই স্বীকাৰোক্তি প্ৰদান কৰিছে বিশালৰ 700 কোটি টকাৰ লেনদেনৰ সম্ভেদ পাইছে ডিব্ৰুগড় আৰক্ষীয়ে ডিব্ৰুগড়ৰ 3টা বেংকত মাত্ৰ কেইটামান মাহৰ ভিতৰতে 60 কোটি টকাৰ লেনদেন থকাৰ তথ্য আৰক্ষীয়ে লাভ কৰিছে বিশালৰ এক্সিছ বেংকত এটা HDFCৰ 4টা ষ্টেট বেংকত এটা একাউণ্ট আছে বাৰ্চিলিয়া নামৰ কোম্পানীৰ জৰিয়তে কলা ধন বগা কৰাৰ চেষ্টা চলাইছিল বিশাল ফুকনে সুমীৰ ককায়েক ৰাজীৱ বৰা বৌৱেক জংকি মিলিৰ নামতো আছে কোম্পানীটো ফাৰ্মা কোম্পানী বাৰ্চিলিয়াৰ পৰা তৃতীয় এটা কোম্পানীলৈ হস্তান্তৰ কৰিছিল ধনখিনি বিশাল কাণ্ডক লৈ প্ৰতিজ্ঞা গায়ক মিণ্টুমণি শইকীয়াৰ বিশালৰ সৈতে কোনো সম্পৰ্ক নাই বুলি দাবী মণ্টুমণিৰ বিশালৰ জৰিয়তে টকা বিনিয়োগ কৰা নাই বুলি দাবী সুমী বৰাক চিনি পাই মিণ্টুমণি শইকীয়া শিক্ষক দিৱসৰ দিনাই বিলাসীপাৰাত লজ্জাজনক ঘটনা গোবৰধনাপাৰা এম ভি স্কুলত সংঘটিত লজ্জাজনক ঘটনা ছাত্ৰীক যৌন নিৰ্যাতন চলাই গ্ৰেপ্তাৰ এজন শিক্ষক শিক্ষক কাজল শইকীয়াৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ শিক্ষকজনৰ বিৰুদ্ধে বিলাসীপাৰা থানাত দাখিল কৰিছিল এজাহাৰ দীৰ্ঘদিনৰ পৰাই ছাত্ৰীগৰাকীক নিৰ্যাতন চলাই অহাৰ অভিযোগ শিক্ষকজনৰ কঠোৰ শাস্তিৰ দাবী দল সংগঠনৰ কৃষকৰ খেতি পথাৰত পানী যোগানৰ নামত ৰাজ্যত সংঘটিত হৈছে ব্যাপক অনিয়ম মন্ত্ৰী অশোক সিংহলৰ জলসিঞ্চন বিভাগত 200 কোটিৰো অধিক টকাৰ দুৰ্নীতি হোৱাৰ অভিযোগ তুলি ইয়াৰ তদন্তৰ দাবী কৰিলে আৰ টি আই কৰ্মী দিলীপ নাথে ইটাহাটাত সন্দেহজনক নাগৰিকক শ্ৰমিকৰূপে নিয়োজিত কৰাত বাধা আটাচুৰ ন কছাৰী আঞ্চলিক সমিতিয়ে সংবাদমেল যোগে এই কথা জনায় সংগঠনটোৱে ন কছাৰী থকা প্ৰায় 10টা ইটাভাটাৰ স্বত্বাধিকাৰীক শ্ৰমিকৰূপে সন্দেহজনক নাগৰিকক নিয়োগ নকৰিবলৈ আহ্বান জনাইছে ঘোষণা হল News18 এডুকেশ্যন এমিনেন্স এৱাৰ 2024 শিক্ষক দিৱসৰ দিনটোতেই News18 আগবঢ়া শিক্ষাখণ্ডত উৎকৰ্ষ সাধন কৰা চৰকাৰী শিক্ষানুষ্ঠানসমূহলৈ বিশেষ সন্মান শিক্ষাখণ্ডত উৎকৰ্ষ সাধনৰ ক্ষেত্ৰত চৰকাৰী বিদ্যালয়সমূহে দেখুৱাইছে বিশেষ চমক ভ্ৰান্ত ধাৰণাৰ বিপৰীতে দায়বদ্ধ শিক্ষাৰ পৰিচয় দিয়া চৰকাৰী বিদ্যালয়সমূহলৈ আগবঢ়োৱা হৈছে News18 এডুকেশ্যন এমিনেন্স এৱাৰ 2024 পোহৰলৈ আহিছে 2000 কোটি টকীয়া কেলেংকাৰী তথ্য শিলচৰত আৰক্ষীৰ জালত পৰিছে 7জন লোক সিংহানিয়া ফিনটেক এগ্ৰ' বিজনেছৰ বিৰুদ্ধে উত্থাপন হৈছে অভিযোগ সংস্থাটোৰ বিৰুদ্ধে ৰাজ্যজুৰি ৰুজু হৈছে কেইবাটাও গোচৰ কাৰ্যালয়টোত চলা অভিযানত আটক 4 মহিলাসহ 7জন লোক মৃত হাইদৰ হুছেইন বৰভূঞা বাহাৰুল ইছলাম লস্কৰ আৰু মুজাকিৰ হুছেইন মজুমদাৰ মৃত আটাইকে শিলচৰ সদৰ থানা জেৰা দৰঙৰ খাৰুপেটীয়া নৃশংস হত্যাকাণ্ড কুলাংগাৰ পুত্ৰৰ হাতত প্ৰাণ গ'ল মাতৃৰ কুলাংগাৰ পুত্ৰ গণেশ দাসে মৰিয়া মৰিয়া হত্যা কৰিলে মাতৃক পাৰিবাৰিক কণ্ডলৰ পৰিণতিতে ঘটনা সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে খাৰুপেটীয়াৰ টিলাপতিৰ বুধবাৰে সন্ধিয়া সংঘটিত হয় লোমহৰ্ষক ঘটনাটো লোহা ৰদেৰে মৰিয়াই বৃদ্ধাগৰাকীক হত্যা কৰিলে পুত্ৰই হত্যা কৰি পুত্ৰ গণেশ দাসক গ্ৰেপ্তাৰ খাৰুপেটীয়া আৰক্ষীৰ বিশ্বনাথৰ এগৰাকী কিশোৰীৰ অশ্লীল ফটো ভাইৰেল হোৱাক লৈ প্ৰতিক্ৰিয়া নৱমানত অধ্যয়নৰত এগৰাকী কিশোৰীক পলুৱাই দিছিল মইনুল হক নামৰ যুৱকজনে পৰৱৰ্তী সময়ত কিশোৰীগৰাকীৰ সৈতে শাৰীৰিক সম্পৰ্ক কৰি বিপদ মুহূৰ্তৰ ভিডিঅ' ছচিয়েল মিডিয়াত আপলোড কৰিছিল ৰহাৰ মণিপুৰ টোপৰ কলং নদীত ভয়ংকৰ নাও দুৰ্ঘটনা নাও ডুবি সন্ধানহীন এগৰাকী মহিলাসহ এটি কিশোৰ সন্ধানহীন মহিলাগৰাকী নীলিমাই লফং আৰু কিশোৰটি আক্তাৰ হুছেইন মণিপুৰ টোপৰ পৰা নামগাঁৱলৈ গৈ থকা অৱস্থাতে কলং নদীত ডুব যায় নাওখন সন্ধানহীন মহিলা আৰু কিশোৰটিৰ ঘৰ মণিপুৰ টোপৰ ভকত গাঁৱত নাওখনত আছিল মুঠ 4গৰাকী যাত্ৰী সাঁতুৰি প্ৰাণ ৰক্ষা 2গৰাকী যাত্ৰীৰ সন্ধানহীন মহিলা আৰু কিশোৰটিৰ সন্ধানত SDRFৰ অভিযান মহানগৰীৰ হোম কেয়াৰ ছাৰ্ভিচৰ নামত ভয়ংকৰ প্ৰবঞ্চনা ছাহাৰা হোম কেয়াৰ ছাৰ্ভিচ নামৰ এটা প্ৰতিষ্ঠানে প্ৰবঞ্চনাৰে লুটিলে বহু লোকক নাৰ্ছৰ জৰিয়তে ছাৰ্ভিচ দিয়াৰ নামত ধীৰাজ দাস নামৰ এজন প্ৰবঞ্চকৰ লুণ্ঠন ছাহাৰা হোম কেয়াৰ ছাৰ্ভিচ নামৰ প্ৰতিষ্ঠানটোৰ জালত পৰিছে বেলতলাৰ ধ্ৰুৱ চৌধুৰী নামৰ এজন লোক নাৰ্ছ বিচাৰি প্ৰতিষ্ঠানটোক ধন পৰিশোধ কৰিছিল লোকজনে কিন্তু দুদিনৰ বাবে এগৰাকী আহিল যদিও অন্তৰ্ধান হ'ল পৰৱৰ্তী সময়ত ধ্ৰুৱ চৌধুৰীয়ে ধন উভতাই বিচৰাত উভতাই নিদিলে ধন উভতাই বিচৰাত প্ৰবঞ্চক ধীৰাজ দাসে ধ্ৰুৱ চৌধুৰীক ভাবুকি দিয়াৰ অভিযোগ ছাহাৰা হোম কেয়াৰ ৰচিদত নাছিল কাৰ্যালয়ৰ ঠিকনা
তিনিচুকীয়া ছাত্রমুক্তি সংগ্রাম সমিতির সম্পাদক ধর্মরাজ শর্মাক আটক আরক্ষী। শদিয়ার মুখ্যমন্ত্রীর সভাত স্মার্ট মিটারের বিরুদ্ধে প্রতিবাদর পরিকল্পনার তথ্য লাভ করার পিছতে গ্রেপ্তার ধর্মরাজ শর্মা। তিনিচুকীয়া উদয়পুরের এজন সতীর্থর ঘরের গ্রেপ্তার ধর্মরাজ শর্মাক। আনহাতে ধর্মরাজ শর্মাক অনতি পলমে মুকলি করে দিয়ার দাবি ছাত্রমুক্তি সংগ্রাম সমিতির টিরাপ জাগুন সাংসদীয় সমিতির সদস্যসকলের। অন্যথা ঠায় ঠায় তীব্র গণতান্ত্রিক আন্দোলন গড়ি তোলার হুঙ্কার সংগঠনটি। দবকার পূব জারুণীত ড্রাগস সরবরাহকারী গ্রেপ্তার। ধৃত সরবরাহকারীটির নাম মুস্তাফা আহমেদ। ধৃত সরবরাহকারীর টুকরা জব্দ বৃহৎ পরিমাণের ড্রাগস। ধৃত সরবরাহকারীটিক মুড়াঝাড়া আরক্ষী জেরা। দবকা মুবারক বস্তিত অব্যাহত আছে চোরের উপদ্রব। সিন্ধি খান্দি এজন লোকের বাসগৃহ চোরের প্রবেশ। গৃহস্থ টোপনি থাকার সময়তে লুটি নিয়ে প্রায় 5 লক্ষাধিক টাকার মূল্যবান ও গরু কাঠ। ঘর নির্মাণের ব্যক্তিজনে মজুত করে রাখিছিল 5 লক্ষাধিক টাকার ওগরু কাঠখিন। ঘটনা সন্দর্ভত দবকা আরক্ষী থানার এজাহার দাখিল শামসুদ্দিন নামের ব্যক্তিজন। গোয়ালপাড়া ধূপ ধরার ভয়ঙ্কর ঘটনা। প্রেমিক আর প্রেমিকর মাতৃক ডারে ঘপিয়া হত্যার চেষ্টা। সমুদ্রর আভা নামের যুবকজনের নিশা ঘরের চোতালত বহি মোবাইল চাই থাকার সময়তে প্রেমিক আর প্রেমিকর মাতৃক ডারে উপর্যুপরী আক্রমণ সমুদ্রর আভা। মাতৃকণের চিঁয়র শুনি স্থানীয় রাইজে তেজেরে লুটুরি পুটুরি অবস্থা উদ্ধার করে দুয়োকে। অতি সংকটজনক অবস্থা দুয়োকে গুয়াহাটির চিকিৎসালয় ভর্তি করা হয়। আনহাতে আক্রমণ করে ঘটনাস্থলীরপরা পলায়ন প্রেমিক সমুদ্রর আভার। গহপুরা ডুবিয়া ছোৱালী হাইস্কুলত সদৌ প্রাথমিক টেট উত্তীর্ণ শিক্ষক সমাজের জরুরীকালীন সাধারণ সভা। টেট উত্তীর্ণ শিক্ষক সমাজ বিশ্বনাথ জেলা সমিতির উদ্যোগত অনুষ্ঠিত হয় সাধারণ সভা। সাধারণ সভা ঠিকাভিত্তিক টেট শিক্ষকসকলের বেতন সুরক্ষা সহ চাকরি নিয়মীয়াকরণের দাবি তোলে শিক্ষকসকলে। সরকারে এস আর ডির দ্বারা দিয়া নিযুক্তি বহুসংখ্যক শিক্ষকে গ্রহণ নকরে বলে হুঙ্কার শিক্ষকসকলক। খবরের আছে দুটো সংবাদের সময় হল এটি বিরতি। মতি ভিলাতে লুকাই আছিল তার্কিক আর সুমি পড়া। মতি ভিলা হাউস নম্বর 66 জয়ন্তনগর নুনমাতি গুয়াহাটি 20 অর্থাৎ নুনমাতি থানা এলাকার ভিতর থাকা জয়ন্তনগরের এই মতি ভিলা যেটা প্রসারতম অট্টালিকা আপনাদের দেখবলে সক্ষম হব। সেইগী সুমি বড়া আর স্বামী তার্কিত বড়ার উপর আত্মগোপন করেছিল। নুনমাতির জয়ন্তনগরের হাউস নম্বর 66 এই মতি ভিলার দ্বিতীয় মহলাতে লুকাই আছিল এই দুই তার্কিক আর সুমি। হয় জনপ্রিয় কণ্ঠশিল্পী দীক্ষু শর্মার বিলাসী ফ্লেটতে এটা দিন আশ্রয় লৈছিল সম্প্রতি ট্রেন্ডত থাকা সেলিব্রিটি স্বামী স্ত্রী। পিছে কথাবোৰ কেনেকৈ লুকাই রাখিব পাৰে দীক্ষু বিজয়তা। না না মই তো রাখি থোৱা নাই। হিয়তে আহিছিল এটা আমার ঘর তো বহুত মানুহে আহে। হিয়তে এনেকে আহিলে এটা এটো কথা মই ভবা নাছিলু যে মই আৰক্ষী খবৰ দিব লাগে। কারণ আৰক্ষী তেওঁলোক বিচাৰি মই তেওঁলোকক ইয়াৰ পৰা যাবলৈ হে কৈছিলোঁ আৰক্ষী তাত। আত্মগোপনৰ ক্ষণতে তার্কিকলৈ আহিছিল আৰক্ষীৰ ফোন। পিছে ফোন রিসিভ করা নাছিল ভয়াতুর হৈ লুকাই থকা সুমিহতে। আরক্ষীয়ে বিচারি হাবা থুড়ি খা সুমিসহ তার্কিকক সহায়ের হাত দি এইবার বিপদত পরিছে দীক্ষু আর পত্নী। দীর্ঘ দিন ধরে সুমি তার্কিক আর বিশাল ফুকনরে সম্পর্ক থাকা কণ্ঠশিল্পীগীর শেহতিয়া কাণ্ডক লো এটা সৃষ্টি হয়েছে চৌদিশে প্রতিক্রিয়া। যে আরক্ষী খবর দিয়েছিল আর যখন সময় গেছে সেইখিন সময় তার্কিক বড়ালে বশিষ্ঠ থানার ওসির ফোন আহিছে। আমি নিজের ফলের কইসু যে যা তোমালে গে আরক্ষীক তোমালে নিজে ধরা দিয়া কিবা যদি আছে কোয়া তোমালে কোপারেট করা সেইখিন কথা আমি নিজে কইসু। মঙ্গলবারে নিশালয় দীক্ষুর ঘরতে আত্মগোপন করেছিল সুমিহতে। নিউজ 18ৰ কেমেৰাৰ সন্মুখতে সুমি তার্কিকর জীবন বুরঞ্জী ব্যাখ্যা দীক্ষু আর পত্নীর। পিছে পলাতক লোকের সন্ধান বিচারি হাইরান হওয়া আরক্ষী কিয় খবর দিয়া নাছিল দীক্ষুহতে। বহুত বছৰৰ পৰা একেলগে আমি কাম কৰিছো কিন্তু মই জানা নাছিলো যে তার্কিক বৰায়ো এনেকুৱা ইমান ধনী মানুহ। তাৰপিছত তার্কিক বৰাই সিম্পলকে থকা লৰা এটা দেখিছো কাম কৰোতে। সদায় আমি যেতিয়া ফটোগ্ৰাফীৰ কাম কৰিব যাওঁ ৱেডিং কৰিব যাওঁ একে তাৰ টিমত বহুত লৰা থাকে। পিছে আজি অনুতপ্ত দীক্ষু আৰু বিজয়তা পলাতক হাই প্রোফাইল অভিযুক্তক রক্ষণাবেক্ষণ দি দুঃখিত দুয়োগী।
হয় আমার এই ভুল হয়েছে ইমান ডর একটা ক্রাইম করে যা মানুষের আমি একলগ হয়েছিল পলাতক প্রবঞ্চক দম্পতিক সহায় করে বিপদত পড়া দীক্ষুর ঘরলে আহিল নুনমাতি আরক্ষী দরজা বন্ধ করে দীক্ষুহতক আরক্ষী চলালে জেরা ইফালে আরক্ষীর তদন্তত সহযোগিতার আশ্বাস গায়ক পরিয়ালটোর না তেওঁলোকে আহিছিলে বোলে চাবলৈ আহিছিলে যে কিবা কাৰণত চুমিৰ পৰা আছে নেকি বুলি তো তেওঁলোকে চালে চাই পেলাই ক্লিন হেৰি কৰি পেলাই গ'লগৈ তেখেতসকলকো তেনেকৈ কৈ দিছোঁ যে যি সত্য সেইটো হৈছে আৰু কৰ্পৰেট যি লাগে মই মোৰ ফালৰ পৰা কৰিম বুলি নাটকৰ কাহিনীৰ নিচিনাই লগা কথাবোৰৰ মাজত লুকাই আছে নেকি কিবা চুমি তাৰ্কিকক পলুৱাই পঠিওৱাৰ আঁৰত আছে নেকি গায়ক পৰিয়ালৰ হাত ৰহস্যৰ গুণ ফাদিল কৰিবলৈ পাৰিবনে স্মাৰ্ট আৰক্ষীয়ে ভিডিঅ' জাৰ্ণেলিষ্ট প্ৰভাস সিঙৰ সহযোগত গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট যদুৰ পৰালৈ মধুক দিয়া পাৰিলে ৰাম হৰিকো সাঙুৰি লোৱা 1920 চনৰ এই পদ্ধতিৰে ডিব্ৰুগড়ৰ ৰঞ্জিত কাকতিয়ে লুটিলে 1200 কোটি টকা ট্ৰেডিং এফ এক্সৰ নামত পঞ্জী স্কিম চলাইছিল ৰঞ্জিত কাকতিয়ে যি পদ্ধতিৰে 1920 চনতে 50% নিশ্চিত লাভৰ প্ৰতিশ্ৰুতি উলিয়াইছিল দ্ৰুত সংবাদৰ পৰৱৰ্তী অংশলৈ হাজো মহকুমা স্বাস্থ্য বিষয়াৰ প্ৰতিবেদনত ভয়ংকৰ তথ্য হাজোত ক্ৰমক বৃদ্ধি পাইছে এইচ আই ভিত আক্ৰান্ত ৰোগীৰ সংখ্যা মহকুমা স্বাস্থ্য বিষয়া ডক্টৰ গৌৰাংগ দাসে সদৰি কৰিছে এই তথ্য হাজো দিনক দিনে ড্ৰাগছ আসক্তৰ সংখ্যা বৃদ্ধিৰ সমান্তৰালকৈ বৃদ্ধি পাইছে এইচ আই ভিত আক্ৰান্তৰ সংখ্যা এই ক্ষেত্ৰত অধিক সজাগতাৰ সৃষ্টি হলে ভয়াৱহ ব্যাধি দূৰ হ'ব বুলি আশা প্ৰকাশ মহকুমা স্বাস্থ্য বিষয়াগৰাকীয়ে হাজো ৰামদিয়া নাৰিকল উন্নয়ন বৰ্ডৰ প্ৰশংসনীয় পদক্ষেপ নাৰিকল বৰ্ডে ৰামদিয়া কৃষক ৰাইজৰ মাজত বিতৰণ কৰিলে 1500 নাৰিকল গছৰ পুলি ৰামদিয়া নাৰিকল উৎপাদক সমাজৰ উদ্যোগত 100 গৰাকীকৈ কৃষকক নাৰিকল গছৰ পুলিসমূহ বিতৰণ কৰা হয় নাৰিকল উন্নয়ন বৰ্ড আঞ্চলিক কাৰ্যালয় গুৱাহাটীৰ এই পদক্ষেপে গ্ৰামাঞ্চলৰ কৃষক ৰাইজক লাভান্বিত কৰাৰ লগতে কঢ়িয়াই আনিছে আশাৰ বতৰা প্ৰতিগৰাকী কৃষকে একোটা পুলিৰ বিপৰীতে 43 টকাকৈ ৰাজ সাহায্য লাভ কৰিব শিক্ষক দিৱসৰ দিনটোত চৰচাত কলিয়াবৰ এগৰাকী শিক্ষক চলিত ছেপ্টেম্বৰ মাহৰ অন্তিমটো দিনত চৰকাৰী নিয়মতে অৱসৰ ল'ব আদৰ্শ শিক্ষক তথা হাতুপৰ নিবাসী মুৰুলী বৰাই অতি পিছপৰা অঞ্চল ৰঙাগুৰা উচ্চ মাধ্যমিক বিদ্যালয়ত 1999 চনত যোগদান কৰিছিল মুৰুলী বৰাই মিছামাৰী জলসিঞ্চন বিভাগত খেতি পথাৰত পানী যোগানৰ নামত 200 কোটি টকাৰ দুৰ্নীতিৰ অভিযোগ আৰ টি আই কৰ্মী দিলীপ নাথে দুৰ্নীতিৰ অভিযোগ তুলি দাবী কৰিছে তদন্তৰ সৌৰশক্তি আৰু বিদ্যুৎ সংযোগৰ জৰিয়তে পথাৰত পানী যোগান দিবলৈ প্ৰতিখন জিলাৰ পথাৰসমূহত জলসিঞ্চন আঁচনি স্থাপন কৰা হৈছিল প্ৰতিখন আঁচনি 6 লাখ টকাৰ পাম্প হাউচ নিৰ্মাণৰ কথা কৈছিল যদিও নিৰ্মাণ নহ'লে এটাও পাম্প হাউচ নকছৰ ইটাভাটাত সন্দেহজনক নাগৰিকক শ্ৰমিক ৰূপে নিয়োজিত কৰাত বাধা প্ৰদান হ'লেও তাই হোম ছাত্ৰ সন্থাৰ নকছৰি থকা প্ৰায় 10টা ইটাভাটাৰ স্বত্বাধিকাৰী ইটাভাটাত সন্দেহজনক নাগৰিকক নিয়োজিত কৰিবলৈ সকীয়নীয়া তাচোৰ বিজেপিৰ ৰাজ্যিক উপসভাপতি ৰাণা গোস্বামীৰ উপস্থিতিত মৰিয়নীত বিজেপিৰ সদস্য ভৰ্তি অভিযান মৰিয়নীত নতুনকৈ 100+ লোকে যোগদান কৰিছে বিজেপিত সদস্য ভৰ্তি অভিযানৰ সময়ত কংগ্ৰেছ আৰু গৌৰৱ গগৈক টাৰ্গেট কৰি ল'লে ৰাণা গোস্বামী লোকসভা নিৰ্বাচনত পিতৃ গৌৰৱ গগৈৰ বাবেহে তৰুণ গগৈৰ বাবেহে টিকট লাভ কৰা বা মন্তব্য কৰিছে শ্ৰমিকৰ প্ৰতিবেদন উতাল গুৱাহাটী আই টি ন্যায়ৰ দাবী ৰাজপথলৈ ওলাই আহিছে আই আই টিত কৰ্মৰত কাষৰ মহিলা শ্ৰমিক আই আই টি গুৱাহাটীৰ কৰ্মচাৰী আৱাসৰ এগৰাকী ঘৰুৱা মহিলা শ্ৰমিকক চোৰৰ অপচক্তি জেললৈ প্ৰেৰণ কৰাত ক্ষোভত ফাটি পৰিছে শ্ৰমিকসকল ঋতিক ভৰালী নামৰ লোকজনৰ ঘৰত কৰ্মৰত মহিলাগৰাকী মনে সজা অভিযোগত ফচাই জেললৈ প্ৰেৰণ কৰাৰ অভিযোগ ঋতিক ভৰালীয়ে পূৰ্বে বন কৰা মহিলাক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ মহিলা শ্ৰমিকৰ নুমলীগড় শোধনাগাৰ সম্প্ৰসাৰণ প্ৰকল্পত শ্ৰমিকৰ অভাৱ জাতীয় সংগঠনৰ ভাবুকি উজনি এৰিছে বহুমূলীয় সংখ্যালঘু সম্প্ৰদায়ৰ শ্ৰমিকসকলে এন আৰ এলত বৰ্তমান 30,000 কোটি টকাৰ সম্প্ৰসাৰণ প্ৰকল্পৰ কাম চলি আছে কিন্তু 80% শ্ৰমিকে কাম এৰি পলাই যোৱাত শোধনাগাৰ সম্প্ৰসাৰণৰ ক্ষেত্ৰত বাধাৰ সৃষ্টি হৈছে ৰঙাপুৰত চাহ জনগোষ্ঠী আৰু আদিবাসী কৃষি কৃষ্টি বিকাশ মঞ্চৰ উদ্যোগত ঝুমুৰ কৰ্মশালা ৰঙাপুৰা সমষ্টিৰ প্ৰায় 60টা ঝুমুৰ দলৰ অংশগ্ৰহণ বিশ্ব অভিলেখৰ বাবে অসম চৰকাৰৰ উদ্যোগত আয়োজন হ'বলগীয়া মেগা ঝুমুৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিব ঝুমুৰ দলসমূহে বিশ্ব অভিলেখৰ অনুষ্ঠানৰ প্ৰস্তুতিৰ উদ্দেশ্যে ঝুমুৰ কৰ্মশালাৰ আয়োজন কৰা হৈছে বুলি জানিবলৈ দিয়ে উদ্যোগটাই
শোণিতপুৰৰ চাৰিদুৱাৰ নাটক অনলাইন ট্ৰেডিঙত জড়িত এজন অঞ্জন সুপ্ৰিয়ম দাস নামৰ যুৱকজন অগ্নিসাত কৰে চাৰিদুৱাৰ আৰক্ষীয়ে এগৰাকী ভুক্তভোগী ৰাজহৰ ভিত্তিত চাৰিদুৱাৰ আৰক্ষী আটক কৰিছে অঞ্জন সুপ্ৰিয়মক। ইতিমধ্যে আৰক্ষীয়ে অঞ্জনৰ মোবাইল ফোন আৰু লেপটপ জব্দ কৰি তদন্ত অব্যাহত ৰাখিছে। অঞ্জনৰ ভাষ্য অনুসৰি আৰক্ষী বিভাগতে কৰ্মৰত সৰোজ ডেকা নামৰ এজন লোকৰ হাতত বিনিয়োগ কৰিছিল লক্ষাধিক টকা। শিলচৰত বিজেপিৰ সদস্য ভৰ্তি অভিযান। অসম বিজেপিৰ ৰাজ্যিক সভাপতি আৰু শিলচৰ বিজেপিৰ সভাপতি বিমল এন্দু ৰায়ৰ উপস্থিতিত শতাধিক লোকৰ বিজেপিত যোগদান। শিক্ষক দিৱসৰ দিনাই সদৌ অসম টেট উত্তীৰ্ণ শিক্ষক সন্থাই অসম চৰকাৰৰ বিৰুদ্ধে জয় ৰেক্ষিয়োগ। ঠিকাভিত্তিক শিক্ষকসকলৰ দৰমহা হ্ৰাস কৰি বৃহৎ 12 বছৰত অভিজ্ঞতা যোগ নকৰি নিয়মীয়াকৰণ কৰাৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে। তিনিচুকীয়াটো বগা আটাৰ নামত চলিছে কলা বেহা। যোগান বিভাগৰ পৰা অহা আটা লাভ নকৰে হিতাধিকাৰীয়ে। হিতাধিকাৰীৰ অভিযোগ অনুসৰি আটাসমূহ উন্নত মানদণ্ড নোহোৱাৰ বাবে নিয়মিতভাৱে ক্ৰয় নকৰে সুলভ মূল্যৰ দোকানীয়ে। ত্ৰিপুৰাৰ আম্বাছাৰ ৰেল ষ্টেচনৰ পৰা আটক দুজন বাংলাদেশী নাগৰিকক। আগৰতলা শিলচৰ ৰেলৰ পৰা আটক কৰা হৈছে বাংলাদেশী নাগৰিক দুগৰাকী। চুমি বৰা তাৰ্কিক বৰাক বিচাৰি পুনৰ মহানগৰ আৰক্ষীৰ অভিযান। চুমি তাৰ্কিকক বিচাৰি অভিযান নুনমাটি আৰক্ষীৰ। পাথৰকুৰিৰ আইডেল হিল ভিউ এপাৰ্টমেণ্টত অভিযান। এপাৰ্টমেণ্টৰ প্ৰতিটো ফ্লেটতে অভিযান আৰক্ষীৰ। বৰপৰা অব্যাহত আছে নুনমাটি আৰক্ষীৰ অভিযান। এপাৰ্টমেণ্টৰ পাৰ্কিঙত আছে চুমিয়ে ব্যৱহাৰ কৰা বাহন H01FW0006 নম্বৰ বাহন প্ৰত্যক্ষ কৰিছে আৰক্ষীয়ে। আইডেল হিল ভিউ এপাৰ্টমেণ্টৰ A12A নম্বৰ ফ্লেটত আত্মগোপন কৰি থকাৰ সন্দেহত অভিযান আৰক্ষীৰ। জালুকবাৰীৰ ৰাজ্যিক নাৰী গৃহ অনুষ্ঠিত হয় প্ৰমাণ পত্ৰ বিতৰণী অনুষ্ঠান। ভাৰতীয় উদ্যমিতা সংস্থাৰ বিশেষ স্কীমৰ উদ্যোগত প্ৰথমবাৰৰ বাবে দক্ষতা বিকাশৰ বাবে গ্ৰহণ কৰা হৈছে এমহীয়া প্ৰশিক্ষণ কাৰ্যসূচী। যোৰহাটত সংঘটিত কোটি কোটি টকাৰ বিত্তীয় প্ৰবঞ্চনাৰ ঘটনাৰ তদন্তৰ ক্ষেত্ৰত বিশেষ কোনো গুৰুত্ব প্ৰদান নকৰিলে যোৰহাট আৰক্ষীয়ে। শেহতীয়াকৈ মুখ্যমন্ত্ৰীৰ কাৰণ নিৰ্দেশৰ পিছতহে যেন সাৰ পাইছে যোৰহাট আৰক্ষী। নিউ বঙাইগাঁৱত জব্দ 2 লাখাধিক টকাৰ জালনোট। নিউ বঙাইগাঁও ষ্টেচনৰ ৰেল আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিছে এই জালনোটখিনি। জালুকসহ ছাবিৰ নামৰ এজন লোকক আটক কৰিছে আৰক্ষী। আটকাধীন লোকজনৰ ঘৰ উত্তৰ প্ৰদেশত। ভিতৰ ছাবিৰক আৰক্ষীৰ জেৰা অব্যাহত আছে। মহাপ্ৰবঞ্চক ৰঞ্জিত কাকতিক পুনৰ আদালতত হাজিৰ। প্ৰাপ্যধন বিচাৰি থানাত বিচাৰি ভুক্তভোগীৰ ভিৰ। থানা চৌহদতে উচুপি উঠিল ভুক্তভোগী মহিলা। ডিব্ৰুগড় আৰক্ষীৰ তদন্তত পোহৰি আহিছে ৰঞ্জিত কাকতিৰ ন তথ্য। ৰঞ্জিতে ডাউনলাইনৰ লোকক দিছিল 6খন OD 6খন স্কৰ্পিঅ' 12খন ITNR পুৰস্কৃত। News18 এডুকেশ্যন এমিনেন্স 2024 বঁটা ঘোষণা। বিগত সময়ৰ দৰে এই বৰ্ষতো News18 অসম নৰ্থ ইষ্টৰ উত্তৰ পূবৰ শিক্ষা খণ্ডত জড়িত ব্যক্তিসকলক পুৰস্কৃত কৰা হয়। বিগত বৰ্ষৰ দৰে এই বৰ্ষতো News18 অসম নৰ্থ ইষ্টৰ উত্তৰ পূবৰ শিক্ষা খণ্ডত জড়িত ব্যক্তি আৰু অনুষ্ঠানৰ অৱদানক স্বীকৃতি জনাবলৈ আয়োজন কৰিছিল এডুকেশ্যন এমিনেন্স এৱাৰ্ড 2024। মাজুলীৰ কুলিচাপৰি প্ৰাথমিক বিদ্যালয়লৈ আগবঢ়া হৈছে News18 অসম নৰ্থ ইষ্টৰ ফালৰ পৰা এক্সিলেন্স ইন একাডেমিক এচিভমেণ্ট এণ্ড এক্সট্ৰা কাৰিকুলামৰ বঁটা। শিৱসাগৰ চহৰৰ মাজমজিয়াত অৱস্থিত চৰকাৰী খণ্ডৰ লক্ষ্মীনগৰ মধ্য ইংৰাজী বিদ্যালয়ৰ বিদ্যাৰ্থী পৰিৱেশ তথা ছাত্ৰ ছাত্ৰীৰ বিকাশ শিতানত বিদ্যালয়খনক এক্সিলেন্স ইন কম্প্ৰিহেনচন এডুকেশ্যন এণ্ড ডেভেলপমেণ্ট বঁটা আগবঢ়োৱা হৈছে। কামৰূপ জিলাৰ 15 নম্বৰ বেজেৰা প্ৰাথমিক বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰীৰ উৎকৰ্ষ সাধন তথা সুখী পৰিৱেশৰ বাবে আগবঢ়োৱা হৈছে এই বঁটা। পানবজাৰ আদৰ্শ প্ৰাথমিক বিদ্যালয়, নতুন ফটাশিল টাউন হাইস্কুল, গুৱাহাটী শোধনাগাৰ উচ্চ মাধ্যমিক বিদ্যালয়, বেংগলী উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ News18 অসম নৰ্থ ইষ্টৰ শ্ৰেষ্ঠতৰ বঁটা। উত্তৰ পূবৰ ব্যক্তিগত খণ্ডত বিশেষ পাৰদৰ্শিতাৰ বাবে ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিলৈ আগবঢ়া হৈছে উৎকৰ্ষৰ বঁটা। মৰাণহাটৰ ডাউন টাউন গুৰুকুললৈ উৎকৰ্ষৰ বঁটা। News18 অসম নৰ্থ ইষ্টৰ ফালৰ পৰা NRDS মেনেজমেণ্ট প্ৰাইভেট লিমিটেডলৈ উৎকৰ্ষৰ বঁটা। দক্ষতা প্ৰশিক্ষণৰ বাবে আছাম স্কিল ট্ৰেইনিং প্ৰাইভেটাৰলৈ উৎকৰ্ষ বঁটা। ইয়াৰ লগতে সামৰিছোঁ দ্ৰুত সংবাদ। নমস্কাৰ। We'll be right back.